हेलो वेलकम फ्रेंड्स, हैप्पी न्यू ईयर 2022। आज एक तारिख दिना ऊल्ह राइडिंग सानडुबी बहुत धुनिया देखने और राइडिंग विराटे भल लगे। सो आप लोग कटाम देखा प्लेसेस गति के सब एंड लेट्स एन्जॉय। নতুন বছৰৰ বহুত বহুত শুভেচ্ছা জনালোঁ আৰু যাতে নতুন বছৰটো সকলোৰে কাৰণে ভাল হয়, সুখময় হয় তাকে কামনা কৰিছোঁ। আৰু ভাবিলোঁ সদায় আমি এক তাৰিখে অকণমান ওলাই যাওঁ, আজি ভাবিলোঁ অকণমান নতুন ধৰণে ওলাই আহোঁ। মানে আজি বাইক ৰাইডিঙত আহিছোঁ, সীমান্তই যিহেতু ৰাইডিং কৰেই আজি ভাবিলোঁ ময়ো যাওঁ। সেইটো কাৰণে দুইটা ল'ৰাকে বাইদেউৰ ঘৰত মানে জেঠাইকৰ ঘৰত থৈ আহিছোঁ আৰু আমি দুটা এতিয়া চান্দুবিলৈ আহিছোঁ বাইক ৰাইডিং কৰি। খুব ভাল লাগিছে, ভাবিলোঁ আপোনালোকক অকণমান দেখাম ফুটেজখিনি, চাই থাকিব আমার লগত। এতিয়া ইয়া চান্দুবিলে আমি আহি আছো আর রাস্তাটো সচাই খুব ভাল লাগে, বৰ ধুনিয়া রাস্তা। আর বিশেষকৈ রাস্তা অকনো বেয়া নাই, বনাই আছে নতুনকে, দুই এঠাইত অলপমান হিল আছে যেহেতু রাস্তাটো বনাই আছে, খুব বহলো হয়, বৰ ধুনিয়া রাস্তা। এয়া আমি আহি আছো আর ইয়াতে এখন তোরণ আছে, ইয়াতে চান্দুবি যত আমি চান্দুবিলে সোমাই যাম, তোরণ এখন আছে খুব ধুনিয়া। আর লগতে আমি রাস্তাত এখন খুব ধুনিয়া এখন টি গার্ডেন পাইছো, চাহ বাগান, সেউজিয়া, দেখিবলে সচাই ইমান ভাল লাগে। আর বিশেষকৈ বাইকত আহি ইমান ভাল লাগিছে, এটো এটা নতুন অভিজ্ঞতা বুলিয়ে মই কব লাগিব। সাধারণত গাড়ি আহিছো মই আগতে এবাৰ চান্দুবি আহিছো, কিন্তু এদরে বাইকত অহা নাই, আজি বাইকত আহিছো, সেইকাৰণে বহুত ভাল লাগিছে। আর আহি আছো ধুনিয়া সেউজিয়া চাৰিওকাষে, আর রাস্তাটো খুব ভাল, আহি খুব ভাল লাগিছে, এটা নতুন আমেজ পাইছো বাইকত আহি। আর আমি এতিয়া আহি আছো, আহি থাকোতে আমি মির্জাত চাহ খাবলৈ লৈছো, ইয়াতে আমি চাহ আর কচুরি খাইছো। যেহেতু অকণমান আহিলে দীঘল রাস্তাত ভালেই লাগে, যেহেতু প্রায় আমার রুক্মিণী গাঁৱৰ পৰা 70 কিলোমিটার মানে হব, মানে আমি অহা যোৱা প্রায় 140-145 কিলোমিটার মান হব, আমি ইমানখিনি আহিছো অহা যোৱা কৰিছো বাইকত, সেইকাৰণে ভাল লাগিছে। এতিয়া লাহে লাহে গৈ প্রায় চান্দুবি পাবই হৈছে, আৰু চান্দুবিলে সোমাই যোৱা ৰাস্তাটো মোৰ খুব ভাল লাগে, বৰ প্ৰিয়। বিশেষকৈ দুই কাষেৰে গছ আৰু সেউজীয়া, এটা গহীন এটা পৰিৱেশ, খুব গম্ভীৰ এটা পৰিৱেশ, ভাল লাগে। এয়া আমি প্ৰায় চান্দুবি পালোহি। এতিয়া ইয়াতে দেখিছোঁ খুব ধুনীয়াকৈ মেলা এখন হৈ আছে, যিখন চান্দুবি মেলা, আমি সেইখন চাবলৈ যাম। কিন্তু তাৰ আগতে আমি চান্দুবি যোনখিনি লেক বিলখিনি লেকটো চাই লওঁ আৰু আপোনালোককো দেখাম। যিহেতু 1 তারিখ, সেইকাৰণে আচলতে খুব ভিৰ হৈছে, মানুহ বহুত আহিছে, বহুতে পিকনিক খাইছে, ইয়াতে ভালো লাগে, পিকনিক খাই এইদৰে ভাল লাগে, বছৰৰ প্ৰথম দিনটোৱে সকলোৰে পৰিয়ালৰ লগত মিলি খুব ভাল লাগে। এতিয়া মই অলপমান দেখাইছোঁ বহুত মানুহ, গাড়ী বাইক ভৰ্তি হৈ আছে আৰু সকলোৱে নানান ধৰণে নিজৰ ভাগে পিকনিক বনাই আছে, বনাইছে, মেলিছে, খাইছে, খুব ভাল লাগে। আৰু এয়া লেকটোতে আচলতে ব'টিঙো কৰিব পাৰি, ইয়াতে বটিং কৰি ইটো পাৰলে লৈ যায় আকৌ লৈ আহে, আৰু যিখন চান্দুবি মেলা এইফালেদি বঠেদি পাৰ হৈ পেলাইও যাব পাৰে, আৰু এটা আগেদি ৰাস্তা আছে সেইটো দিও যাব পাৰে, আমি আগৰ ৰাস্তাটো দি যাম। এতিয়া এইখিনি আপোনালোকক দেখাইছোঁ, বহুতে বটিং কৰি আছে, অকণমান দেখাইছোঁ। ফ্ৰেণ্ডছ, আমি ফাইনেলি পালোহি বিন্দুখন, এতিয়া অকণমান বটিং কৰিম, বতৰ ৰখিম, বৰ ধুনীয়া লাগে, পৰিৱেশটো আৰু মানুহ বহুত আছে।
আৰু ইয়াতে যেহেতু আমি পিকনিক হিচাপত অহা নাই, ফুৰিবলৈ আহিছোঁ, সেয়ে ইয়াতে বহুতখিনি বিভিন্ন খাদ্যৰ দোকান বা বিভিন্ন ঘৰুৱা যেনে বগৰী, জলফাই, চাউল, বৰা চাউল এনেকুৱা ধৰণৰ বহুত গাঁৱলীয়া বস্তুখিনি উলিয়াইছে, দেখিও ভাল লাগে। আৰু তাৰ পৰাই মই বগৰীও লৈছোঁ। বগৰীবোৰ কেনেকৈ বাইদেউ? মিঠানে বগৰী? বগৰী আনিব লাগিব। এয়া বাইদেউ ধুনীয়া ধুনীয়া ঘৰুৱা বগৰী, জলফাই, দৈ, চুঙাৰ দৈ, কচু, ৰবাব টেঙা, বহুত ধুনীয়া ধুনীয়া বস্তু লৈ আছে। কমলা কেনেকে দিছা? কমলাও ল'ম মই, ভাল চাই দিবা। ভালেই ইয়াতে এই বাইদেউ এজনীয়ে খুব ধুনীয়া বনাই আছে, ঘুগনি বনাই আছে আৰু শুকান ৰুটি আৰু তাৰ লগতে বইল কণী আমি খাইছোঁ। এয়া চিকেন পুৰা খলাত দি পুৰিছে, বাঁহৰ খলাত দি, খুব টেষ্টি হৈছে খাবলৈ। চিকেনখিনি খালোঁ, লগতে একাপ চাহো খালোঁ আৰু অলপমান চাইছোঁ। আচলতে মানুহ বহুত হ'লে চায়েই খুব ভাল লাগে। এদৰে আমি প্ৰায় এয়া চানডুবিতে আছোঁ। এতিয়া চানডুবি মেলাখনলৈ যামহে, ইয়াৰে পৰিৱেশটো অকণমান দেখাই লৈছোঁ। এতিয়া আমি মেলালৈ যাম, মেলাত দেখাম কি কি আছে। আমি এতিয়া বাইকেদি আকৌ আহি আছোঁ, আহি পেলাই মেলাখন পাম, অকণমান দূৰতে মেলা। এয়া আহি পেলাই মেলাখন পাইছোঁহি আৰু তাতে খুব ভিৰ, মানে বহুত মানুহ। ৰাইডিং কৰি আহিছোঁ আৰু খুব ভাল লাগিলে। বিশেষকৈ চানডুবি মেলাখন হৈ আছে, আমি মেলাখন চালোঁ, উপভোগ কৰিলোঁ, খুব ভাল লাগিলে। আপোনালোককো দেখালোঁ আৰু লগতে মোৰ লগত চাই থাকিব বেটাৰ লাইফ উইথ কম্পিউটাৰ।